Hello students. তোমালোকে অলরেডি গম পাইছাই announcement ডিকে স্যারে অলরেডি তোমালোকক দিছে যে আমি 1 year current affairs compilation কৰিম আৰু হেতুৰে আৰম্ভণি এটা কৰিবলৈ আৰম্ভ কৰিছো আমি সায়েন্স এণ্ড টেকনলজি পাৰ্ট 2 সো সায়েন্স এণ্ড টেকনলজি পাৰ্ট 2 কি টপিক আছিলে খুব ব্রিফলি আমি যাম যাতে টপিকটো তোমালোকে গম পোৱা যে কি বস্তু আছিলে আৰু তাৰ লগত সংলগ্ন এটা দুটা তোমাৰ data মানে data যেটো বেছি ইম্পৰ্টেন্ট ফ্ৰম প্ৰিলিমছ স্পেসিফিক আমি হেতুহে পঢ়িম সো মেইন স্পেসিফিক কোনো তোমালোকে ইলাবৰেট data নোপোৱা ইয়াত সো একদম টু দা পইণ্ট তোমালোকে ইয়াত data পাবা সো হোপফুলি তোমালোকে তাৰ পৰা তোমালোকৰ লাভ হ'ব বুলি মই ভাবিছো ঠিক আছে সো আৰম্ভ কৰো আজি সো প্ৰথম টপিকটো হ'ব আমাৰ ই-সিগাৰেট ওকে ই-সিগাৰেটটো বহুত হেৰিত আহিছে চৰ্চালে আহি গৈছে কাৰণ কিয় তাৰ এগেইনষ্টত এটা ল আহিছিলে প্ৰহিবিশন অফ ইলেক্ট্ৰনিক সিগাৰেট এক্ট অফ 2019 সো সেই লটো থকা সত্ত্বেও এই পাৰ্টিকুলাৰ ই-সিগাৰেটটো বিক্ৰী হৈ আছিল সেই তাৰ হেৰিত মিনিষ্ট্ৰি অফ হেলথ এণ্ড ফ্যামিলি ওয়েলফেয়াৰ এখন অধিসূচনা জাৰি কৰিছিল সেই কাৰণে এই বছৰ এই পাৰ্টিকুলাৰ যোৱা বছৰ মানে এই পাৰ্টিকুলাৰ কাৰেন্ট এফেয়াৰ্সটো টপিকত আছে সো ই-সিগাৰেট নো কি বস্তু So e-cigarette হল ইলেক্ট্ৰনিক সিগাৰেট দেখাত তোমালোকৰ কনভেনশনাল সিগাৰেটৰ নিচিনাই যেনেকুৱা সিগাৰেটটো দেখিবলৈ তেনেকুৱাই এই পাৰ্টিকুলাৰ সিগাৰেটটো দেখাত একদম একেই হয় ডিফাৰেন্সটো কি যে ইয়াত এটা এটমাইজাৰ বুলি বস্তু এটা থাকে এটা হিটিং কইল থাকে সেই এটমাইজাৰটোত আৰু কি থাকে তাত লিকুইড থাকে গম পাইছা নহয় তাত পানীৰ নিচিনা বস্তু এটা থাকে সেই পানীৰ নিচিনা বস্তুটোত তোমাৰ নিকোটিন মানে তো যেটো ধপাতত যেটো কেমিক্যাল সাবস্টেন্স থাকে হেতু হল নিকোটিন সো সেই নিকোটিনটোৱে এই পানীত বস্তুটো এটা সলিউশন বনাই দিয়ে পানীত নিকোটিনটো মিক্স কৰি দিয়ে তাৰপিছত পানীৰ সেই কাৰ্ট্ৰিজটো ইয়াত বহুৱাই দিয়ে বহুৱাৰ পিছত কি কৰে এটা ব্যাটাৰি থাকে ব্যাটাৰিটোৱে কি কৰে আৰু ব্যাটাৰিটোৱে হিটিং কইলটো হিট কৰি দিয়ে হিটিং কইলটোৱে পানীটো হিট কৰিলে সো পানী গৰম কৰিলে আমি কি হ'ব বাষ্প হ'ব মানে গ্যাস ফৰ্মলৈ গুচি যাব যেহেতু নিকোটিনটো সেই পাৰ্টিকুলাৰ গ্যাস ফৰ্মটোত আছে সেইকাৰণে তাক এৰোজল বুলি কোৱা হয় এৰোজল ওকে এৰোজল বুলি এটা টাৰ্ম আছে এৰোজল মানে তোমাৰ গ্যাসত যেতিয়া কিছুমান সলিড পাৰ্টিকল থাকিব মানে বাষ্পটোত যেতিয়া অলপ কিছুমান সলিড পাৰ্টিকল থাকিব হেতু কোৱা হয় এৰোজল ওকে সলিড পাৰ্টিকলস ইন গ্যাস সলিড পাৰ্টিকলস ইন গ্যাস সো এই এৰোজল ফৰ্মলৈ কনভাৰ্ট কৰি দিয়ে মানে বস্তুটো গৰম হয় কইলটো গৰম হৈ যায় পানীত থকা নিকোটিনটোৰ সৈতে বস্তুটো এটা বাষ্পলৈ কনভাৰ্ট হৈ যায় সেই বাষ্পটোকে মানুহে আকৌ নিজৰ লাংজলে উমুৱাই দিয়ে সো একেই কনভেনশনাল সিগাৰেটত যেনেকুৱা এটা হেৰি ধোঁৱাটো ভিতৰলে টানে হেতু আকৌ উলিয়াই দিয়ে হেতু থ্ৰুৱে দিয়ে নিকোটিনৰ আদান প্ৰদানটো ঘটে ঠিক তেনেকে এই ই-সিগাৰেটতো তোমাৰ নিকোটিনৰ আদান প্ৰদান ঘটে এতিয়া ই-সিগাৰেটটো হেতু হল আমি বুজিলো যে এটা হিটিং কইল থাকিব ব্যাটাৰি এটা থাকিব সেই হিটিং কইলটো গৰম কৰি দিব নিকোটিন পানীত থাকে বাষ্পলে কনভাৰ্ট হৈ যায় হৈ যোৱাৰ পিছত যেটো ধোঁৱা হয় মানুহে লয় হেতুৱে হল সিগাৰেট এতিয়া যেটো ল আছে প্ৰহিবিশন অফ ইলেক্ট্ৰনিক সিগাৰেট এক্ট 2019 এটোৱে কিন্তু ই-সিগাৰেট ব্যান কৰি দিছে সো ই-সিগাৰেট হল প্ৰহিবিটেড সাবস্টেন্স মানে ই-সিগাৰেট বেচিলে ই-সিগাৰেট কিনিলে ই-সিগাৰেট যদি কাৰোবাৰ ওচৰত পোৱা যায় তেনেহলে এই পাৰ্টিকুলাৰ লটোৰ আন্ডাৰত হেতু হল তোমাৰ অফেন্স বুলি কোৱা হয় ঠিক আছে বুজি পাইছা না ল আছে তাৰ যেটো লৰ যেটো বস্তুৰ কাৰণে বনোৱা হৈছে হেতু বস্তুৰ অপজিটত কামটো কৰিলে অফেন্স ঠিক আছে সো এতিয়া অফেন্স হলে কি কৰিব তাত দুটা হেৰি আছে পেকাৰ দুটা হেৰি আছে এটা হল 1 year imprisonment নহলে 1 লাখ টকাৰ ফাইন ওকে rupees 1 lakh ফাইন নহবা যদি বহুত বেছি সিৰিয়াস অফেন্স হয় তেতিয়া দুইটাই থাকিব পাৰে 1 year imprisonment আৰু 1 লাখ টকাৰ ফাইন মানে এবছৰৰ জেল খাটিব লাগিব নতুবা 1 লাখ টকাৰ ফাইন দিব লাগিব যদি বহুত বেছি সিৰিয়াস অফেন্স হয় তেতিয়া কি কৰিব লাগিব তেতিয়া দুইটাই দিব লাগিব ঠিক আছে এটো হল তোমালোকৰ ফাৰ্স্ট টপিক ই-সিগাৰেট মনত ৰাখিবলগীয়া হেতুৱে হল যে প্ৰহিবিশন অফ ইলেক্ট্ৰনিক সিগাৰেট এক্ট 2019 ঠিক আছে সো এটো হল তোমালোকৰ ফাৰ্স্ট টপিক